নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোৰে ভালনে আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ যদি আপোনালোকে চাকৰি বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে মই মোৰ চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰিৰ ৰেগুলাৰ আপডেট লৈ আহি থাকোঁ গতিকে আহিবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে যদি আপোনালোকে খবৰ লাভ কৰিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়াহ'লে যেতিয়াই মই ভিডিঅ' দিওঁ ইয়াৰ নটিফিকেশ্যন আপোনালোকৰ তালৈ গৈ পাব গতিকে বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও এটা চাকৰি লাভ কৰিব পাৰে গতিকে সময় নষ্ট নকৰি আহক আজি ভেকেঞ্চিটোৰ বিষয়ে ডিটেইল ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে আজি মই আপোনালোকক যিটো ভেকেঞ্চিৰ বিষয়ে ক'ম সেইটো প্ৰকাশিত হৈছে ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কাৰ্বি আংলং ডিফুৰ পৰা প্ৰকাশিত হৈছে কেনেকুৱা ধৰণৰ ভেকেঞ্চিবোৰ কি হ'ব সকলোখিনি মই ডিটেইল জনাই দি আছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব সম্পূৰ্ণৰূপে চাই গৈ থাকিব ইয়াতে আপোনালোকে আবেদন কৰিব লাগিব অফলাইন প্ৰক্ৰিয়াৰ জৰিয়তে আছাম গেজেটৰ পাৰ্ট নাইনৰ যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম আছে সেই ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ জৰিয়তে আপোনালোকে ইয়াতে অফলাইন আবেদন কৰিব লাগিব আপোনালোকে যদি আছাম গেজেটৰ পাৰ্ট নাইনৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে নাজানে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনৰ লিংক দি থৈছোঁ আপোনালোকে গৈ সবিশেষ ভিডিঅ'টো চাই ল'ব পাৰিব লগতে ফৰ্মখন ডাউনলোডো কৰি ল'ব পাৰিব ইয়াৰে ভেকেঞ্চিটো কি হ'ব ইয়াৰ কোৱালিফিকেশ্যন কেনেকুৱা হ'ব মই আপোনালোকক এই বিষয়ে জনাই দি আছোঁ ইয়াতে 18 বছৰৰ পৰা 40 বছৰলৈকে আপোনালোকে আবেদন কৰিব পাৰিব লগতে এজ ৰিলেক্সেশ্যন থাকিব এছ চি এছ টি হ'লে 45 ইয়াৰ্চলৈকে আপোনালোকে আবেদন কৰিব পাৰিব অ' বি চি হ'লে 43 ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব ইয়াতে আপোনালোকে আৰু ইয়াৰ বাবে আপোনালোকে ক্লাছ 8 পাছ কৰিলে আবেদন কৰিব পাৰিব নাইবা আপোনালোকে যদি মেট্ৰিক পাছ কৰি থৈছে তেতিয়াও আপোনালোকে আবেদন কৰিব পাৰিব কিন্তু যদি আপোনালোকে হাই ছেকেণ্ডাৰী নাইবা আপোনালোকে যদি হাই ছেকেণ্ডাৰী নাইবা আপোনালোকে গ্ৰেজুৱেশ্যন তেনেকুৱা ওপৰ লেভেলৰ পঢ়ি থৈছে তেতিয়াহ'লে আপোনালোকে ইয়াতে আবেদন কৰিব নোৱাৰিব বুলি কোৱা হৈছে ইণ্ডিয়ান চিটিজেন হ'লে আবেদন কৰিব পাৰিব ইয়াৰে ভেকেঞ্চিটো হৈছে কোৰ্ট পিয়নৰ ভেকেঞ্চি এটা ভেকেঞ্চি হ'ব 12,000 পৰা 52,000লৈকে চেলেৰি হ'ব আৰু 3,900 ইয়াতে গ্ৰেড পিলিব লগতে আন আন সা সুবিধাবিলাকো থাকিব ইয়াতে অ' বি চি এম অ' বি চি কেটেগৰীৰ বাবে এই ভেকেঞ্চিটো খালী হৈছে গতিকে অ' বি চি এম অ' বি চি কেটেগৰীখিনিয়ে ইয়াৰ বাবে আবেদন কৰিব পাৰিব ইয়াতে আছাম গেজেটৰ পাৰ্ট নাইনৰ ফৰ্মখনৰ জৰিয়তে আপোনালোকে আবেদন কৰিব আৰু আপোনালোকে কোনটো এড্ৰেছত পঠিয়াব লাগিব ইয়াতে দি দিছে এপ্লিকেশ্যনখন সম্পূৰ্ণ শুদ্ধভাৱে ফিল আপ কৰিব যাতে কোনো ধৰণৰ ইয়াতে ভুল নহয় আপোনালোকৰ ইমেইল এড্ৰেছ শুদ্ধকৈ দিব মোবাইল নাম্বাৰ শুদ্ধকৈ দিব ফটোখন ভালকৈ ইয়াতে লগাব আৰু আপোনালোকৰ গোটেই কোৱালিফিকেশ্যনখিনি চাৰ্টিফিকেটখিনি আপোনালোকে জেৰক্স কৰিব কৰি কেনে আপোনালোকে সেইখিনি ছেল্ফ এটাচ কৰিব কৰি আপোনালোকে ফৰ্মখনৰ লগতে দি দিব আৰু এড্ৰেছটো হৈছে কোনটো এড্ৰেছত পঠাব লাগিব দ্য ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কাৰ্বি আংলং ডিফু পিন নাম্বাৰ দি দিছে 7824 60 এই এড্ৰেছটোত পঠিয়াব লাগিব দ্য ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কাৰ্বি আংলং ডিফু 7824 2460 ইয়ালৈকে পঠিয়াব লাগিব আৰু লাষ্ট ডেট হৈছে ইয়াতে জুন মাহৰ 30 তাৰিখ আপোনালোকে জুন মাহৰ 30 তাৰিখলৈকে ইয়াতে আবেদন কৰিব পাৰিব বুলি উল্লেখ কৰা হৈছে যেতিয়া আপোনালোকে আবেদন কৰিব লগত কি কি বস্তু দিব সেইখিনি দি দিছে আপোনালোকে লগত 3 কপি ৰিচেণ্ট কালাৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব লগতে আপোনালোকে ফটোকপিৰ ওলোটা চাইজে আপোনালোকৰ ছিগনেচাৰ কৰি দিব নাপাহৰিব বুলি কৈছে লগতে আপোনালোকৰ গোটেই এডুকেশ্যন কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট এজ প্ৰুফৰ কাৰণে আপোনালোকৰ মেট্ৰিকৰ এডমিট কাৰ্ড কাষ্ট চাৰ্টিফিকেট নাইবা বাৰ্থ চাৰ্টিফিকেটো দিব পাৰিব এজ প্ৰুফৰ কাৰণে গোটেইখিনি আপোনালোকে ছেল্ফ এটাচ কৰি দিব নাপাৰিব নিজৰ ছিগনেচাৰ মাৰি দিব ধুনীয়াকৈ আৰু আপোনালোকে যেতিয়া আপোনালোকৰ ফোন নাম্বাৰ দিব এপ্লিকেশ্যন ফৰ্মখনত তেতিয়া আপোনালোকে এপ্লিকেশ্যন ফৰ্মখনত একদম ওপৰত আপোনালোকৰ ফোন নাম্বাৰটো ৰেড চিয়াহী পেনেৰে লিখি দিব বুলি কৈছে ৰেড ইনকেৰে লিখি দিবলৈ দিছে গতিকে ইয়াতে দি দিছে আপোনালোকে যে এফিডেভিট এটা দিব লাগিব যে আপোনালোকে অনলি 8 পাছ কৰিছে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা নাই সেইটো আপোনালোকে তাতে লিখি দিব লাগিব আৰু গভৰ্ণমেণ্ট এমপ্লয় হ'লে আপোনালোকে এন অ' চিৰে আবেদন কৰিব লাগিব বুলি কৈছে আপোনালোকে আবেদন প্ৰক্ৰিয়াটো যেতিয়া এপ্লাই কৰিব স্পীড পোষ্ট বা অৰ্ডিনেৰী পোষ্টৰ জৰিয়তে আবেদন কৰিব পাৰিব নাইবা আপোনালোকে ডাইৰেক্ট অফিচত গৈও আবেদন কৰিব পাৰিব আৰু যদি ইয়াতে পোষ্টেল দিলে হয় তাৰ বাবে তেওঁলোক দায়ী নহয় বুলি কৈছে ডাইৰেক্টলি গৈ কেনে ইন অফিচত আপোনালোকে গৈ কেনে জমা দিব পাৰিব অফিচ আৱাৰত আপোনালোকে তালৈ যাব পাৰিব ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিব ইয়াতে নাপাহৰিব আপোনালোকে গতিকে আপোনালোকে শুদ্ধকৈ আবেদন কৰিব খুব ধুনীয়াকৈ তেতিয়াহ'লে আপোনালোকৰ ছিলেকশ্যন হোৱাৰ চান্স থাকিব ইয়াৰ বাবে আপোনালোকৰ ছিলেকশ্যন প্ৰক্ৰিয়া আপোনালোকৰ অফিচিয়েল ৱেবছাইটটো আপোনালোকে ভিজিট কৰি থাকিব তাতে তেওঁলোকে আপোনালোকৰ যদি ছিলেকশ্যন হয় নাইবা আপোনালোকৰ ইয়াৰ পিছত যি ইণ্টাৰভিউ হ'ব ইণ্টাৰভিউৰ কাৰণে ৰিটেন টেষ্ট বা ফাইভা এটা হ'ব পাৰে আপোনালোকৰ তাতে তেওঁলোকে যি অফিচিয়েল ৱেবছাইট আছে তাতে সেইটো প্ৰকাশ কৰিব গতিকে তেওঁলোকৰ অফিচিয়েল ৱেবছাইট আপোনালোকে চেক কৰি থাকিব লাগিব আৰু ময়ো জনাই দিম যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থয় তেতিয়াহ'লে আপোনালোকে গম পাব যদি যেতিয়া ইয়াৰ ন'টিফিকেশ্যন ওলাব ইয়াতে জনাই দিয়া হ'ব নাইবা আপোনালোকে নিজাববীয়াকৈও তেওঁলোকৰ অফিচিয়েল ৱেবছাইট চেক কৰি থাকিব পাৰিব যেতিয়া ওলাই যাব তেতিয়া তেওঁলোকে অফিচিয়েল
অফিচিয়াল ওয়েবসাইটত আপনালকে এই বিষয়ে গম পাব কেতিয়া ইন্টারভিউ হয় আর আপনার ইমেইল এড্রেস মোবাইল নম্বর সঠিক কই দিব তেওলোকে তাতেও আপনালোকক কন্টাক্ট করিব পারে গটিকে আপনালকৰ রিটেন এক্সামিনেশন টু 50 মার্কসৰ হ'ব অবজেক্টিভ টাইপৰ হ'ব গটিকে রিটেন এক্সামটো ভালকে দিব তাৰপিছত ভাইভা হ'ব ভাইভাৰ কাৰণে মাতিব আপনালোকৰ ভাইভাটো 15 নম্বৰৰ হ'ব বুলি উল্লেখ কৰা হৈছে গতিকে এইখিনি আছিল আপোনালোকে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটটো চাই থাকিব দুটা অফিচিয়েল ৱেবছাইট দি দিছে এটা হৈছে www.karbianglongjudiciary.gov.in আৰু এটা দিছে www.district.ecourts.gov.in গতিকে এই দুটা অফিচিয়েল ৱেবছাইট আপোনালোকে চেক কৰি থাকিব এই আপোনালোকে পিয়নৰ ভেকেন্সি এইটো কাৰণে আবেদন কৰিব বিচাৰিলে আবেদন কৰিব পাৰিব চেলাৰী খুব ধুনীয়া চেলাৰী হয় 8 পাছ কৰিলে ইয়াতে আপোনালোকে আবেদন কৰিবলৈ সক্ষম হ'ব গতিকে কিবা সুধিবলগীয়া থাকিলে আপোনালোকে মোক কমেণ্টত দিব পাৰিব আৰু যদি চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ চাকৰি খা খবৰ লাভ কৰিবৰ বাবে গতিকে আজিলৈ ইমানখিনিয়ে আছিল ধন্যবাদ।